Good morning, dear learners. We are from Scholar Academy, Soketing Dibogar. আজি যেটো ভিডিও সেই ভিডিওটোত আমি টিচিং এপ্টিটিউডৰ ওপৰত ডিসকাস কৰিবলৈ গৈছো যে টিচিং এপ্টিটিউডৰ we all are know about that teaching aptitude is very important for the UGC NET also and state level eligibility test also আৰু যিখিনি টেট এক্সাম টিচাৰ এলিজিবিলিটি টেষ্ট হয় তাৰ কাৰণেও টিচিং এপ্টিটিউডটো যথেষ্ট ইম্পৰ্টেঞ্চ হয় তারপর বিএডৰ যিটো এন্ট্ৰেন্স হয় সেই এন্ট্ৰেন্সটো টিচিং এপ্টিটিউডৰ ওপৰত কুৱেশ্যন দিয়া হয় সো আমি আজি মেইনলি ডিসকাস কৰিম ভিডিওটোত যে টিচিং এপ্টিটিউড যিখন সিলেবাস আছে সেই সিলেবাসৰ ইম্পৰ্টেন্ট টপিকবিলাকৰ ওপৰত ডিসকাস কৰিম যে আমি কেনেকৈ টিচিং এপ্টিটিউডৰ কোনবিলাক ইম্পৰ্টেন্ট টপিকস কেনেকৈ পঢ়িব লাগিব ইম্পৰ্টেন্ট টপিকবিলাক কেনেকৈ চুজ কৰিব লাগিব সেইখিনিৰ ওপৰত আমি ডিসকাস কৰিম আৰু কি ইম্পৰ্টেন্ট টপিকসবিলাক আমি কভাৰ কৰিবলৈ ট্ৰাই কৰিম ফাৰ্স্ট অফ অল myself Papul Kumar Das. I have qualified UGC NET JRF and also I have completed MPhil in economics and also pursuing for the PhD in economics and I am also educator in Scholar Academy Dibogar. I mainly teach UGC NET paper 1 and economics for APSC. Thank you. ইয়াত মেইনলি আমি কভাৰ কৰিছোঁ যে ইউজিচি নেটৰ কাৰণে যিখন সিলেবাস আছে সেই সিলেবাসৰ ইম্পৰ্টেন্ট পাৰ্ট হৈছে যে কি টিচিং এপ্টিটিউড ইজ ওয়ান অফ দ্য ইম্পৰ্টেন্ট পাৰ্ট অফ ফাৰ্স্ট পেপাৰ ফৰ দ্য ইউজিচি নেট এক্সাম তাত টিচিং এপ্টিটিউডৰ মেইনলি যিখিনি আমি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ তাত মেইনলি আমি ডিসকাস কৰিলে দেখা যায় যে 5 to 6 কুৱেশ্যন 5টাৰ পৰা 6টা কুৱেশ্যন কি কৰা হয় যে টিচিং এপ্টিটিউডৰ পৰা আহে মানে মেইনলি 10 মাৰ্কস বা 12 মাৰ্কস আহিব পাৰে ম্যাক্সিমাম টিচিং এপ্টিটিউডৰ পৰা আৰু সেইটো অহাটো প্ৰায় কনফাৰ্ম থাকে যে আমি যদি যিখিনি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ আছে সেইখিনি যদি আমি ডিসকাস কৰোঁ তেন্তে আমি দেখা পাম যে টিচিং এপ্টিটিউডৰ মোস্ট ইম্পৰ্টেন্ট যিখিনি টপিকস সেই টপিকসবিলাক আমি ইয়াত দেখাইছোঁ যিখিনি সিলেবাসত অলৰেডি দিয়া আছে তাত মেইনলি যেটো ফার্স্ট ইম্পর্টেন্ট টপিকটো হৈছে দ্য কনসেপ্ট অফ টিচিংত দিয়া থাকে যে হাউ টু টিচ কেনেকৈ আমি টিচিং দা কৰিম বিকজ দ্য টিচিং এপ্টিটিউডছ মেইনলি দ্য কভাৰ যে আমি টিচিং যেটো প্ৰফেশ্যন সেই প্ৰফেশ্যনটো একোৱাৰ কৰিবলৈ হ'লে যে কোনখিনি স্কিল থাকিব লাগিব যে কেনেকুৱা ধৰণৰ আমাৰ এপ্টিটিউড থাকিব লাগিব সেইখিনি টিচিং এপ্টিটিউডত সামৰি লোৱা হয় যে সেইকাৰণে টিচিং এপ্টিটিউডে মেইনলি কভাৰ কৰে যে মেথড অফ টিচিংছ মানে হাউ টু টিচ টিচিঙৰ কাৰণে যিখিনি স্কিল দৰকাৰ হয় সেইখিনি কি কৰা হয় যে টিচিং এপ্টিটিউডত মেইনলি সামৰি লোৱা হয় তাত যেটো আমি ফাৰ্স্ট যেটো ইম্পৰ্টেন্ট যেটো টপিক আছে যে সেইটো হৈছে কনসেপ্ট অফ টিচিং যে কনসেপ্ট যিখিনি টিচিং তাত আমি পঢ়িব লাগিব যে হোৱাট ইজ দ্য মিনিং অফ টিচিং মিলি ক'লেনো আমি কি বুজো characteristics of the teaching objective of the teaching level of teaching the teaching or কিছুমান level আছে যেনে আমি মেইনলি তিনটা level of teaching পাওঁ এটা হৈছে memory level of teaching understanding level of teaching reflective level of teaching সেইখিনি আমি পাওঁ তাৰপিছত যে মেথড অফ টিচিঙৰ কিছুমান মেথড আছে যেনে স্মল গ্ৰুপৰ কাৰণে কিছুমান বেলেগ মেথড আছে লাৰ্জ গ্ৰুপৰ কাৰণে কিছুমান বেলেগ মেথড আছে যে সেই মেথডবিলাক কি কৰা হয় যে ইয়াত মেইনলি সামৰি লোৱা হ'ব The next is the learner characteristics. The learner characteristics is also one of the important part of the teaching attitudes. That I mainly जिखिनि learners or जिखिनि characteristics, the personal जिखिनि characteristics, the learner से जिखिनि skill require হয় সেইখিনি আমি ইয়াত কি কৰোঁ যে mainly cover কৰোঁ The next is a factor affecting the teaching. The teaching of কিছুমান কি হয় যে ফ্যাক্টৰস আছে যে কিছুমান সোশিয়াল ইকোনমিক কিছুমান ফ্যাক্টৰ কি কৰিব পাৰে যে এফেক্ট কৰিব পাৰে সেই যিখিনি ফ্যাক্টৰ যিখিনি টিচিঙত এফেক্ট কৰিব পৰা গোটেই আমি ফ্যাক্টৰছখিনি ইয়াত কি কৰা হয় যে ডিসকাস কৰা হয় যেনে সাপোজ the principle of teaching the effectiveness of the teachingৰ কাৰণে যিখিনি প্ৰিন্সিপলছ আছে সেই প্ৰিন্সিপলছ বিলাক আমি ইয়াত ডিসকাস কৰোঁ the mainly maxim of the teaching the teachingৰ কাৰণে যিখিনি maxim আছে কিছুমান
আমি ইফেক্টিভনেছ অফ দ্য টিচিঙৰ কাৰণে যে কিছুমান উই হেভ টু ফ'ল' ফ্ৰম দ্য মেক্সিমছ, সেইখিনি আমি কি কৰোঁ যে ইয়াত আমি কভাৰ কৰোঁ। তাৰ নেক্সটটো হৈছে যে মেথড অফ টিচিং। আমি আগতে কৈছোঁ যে মেথড অফ টিচিং ইজ অলছ' ওৱান অফ দ্য ইম্পৰ্টেণ্ট টপিকছ ফ্ৰম দ্য টিচিং এপ্টিটিউড। ইয়াত মেইনলি যিখিনি টিচিঙৰ কাৰণে যিখিনি মেথড আছে, যে মেইনলি টিচাৰ অৰিয়েণ্টেড মেথড, the student oriented methods and virtual method, traditional methods, সেই গোটেইখিনি ইয়াত মেথড কি কৰা হয় যে মেইনলি ডিছকাছ কৰা হয়। ছাপ'জ ইন এ মডাৰ্ণ এৰা অনলাইন মেথড ইজ অলছ' ভেৰি পপুলাৰ, সেইখিনি আমি ইয়াত কি কৰোঁ যে ডিছকাছ কৰোঁ, যে ছাপ'জ ট্ৰেডিশ্যনেল মেথড কেনেকুৱা বা যিখিনি ভাৰ্চুৱেল মেথড কেনেকুৱা, সেই গোটেইখিনি আমি কি কৰোঁ ইয়াত কভাৰ কৰোঁ। দ্য নেক্সটটো হৈছে কি দ্য টিচিং ছাপৰ্ট ছিষ্টেম, যে টিচিঙত ছাপৰ্ট ছিষ্টেম মানে যিটো ICT যিখিনি বেছড, the application of ICT in teachings, the information and communication technology, যে টিচিঙত কেনেকৈ এপ্লাই হয়, যে সেইখিনি আমি বস্তু ইয়াত কি কৰোঁ যে মেইনলি আমি ষ্টাডি কৰোঁ। তাৰপিছত টিচিং এপ্টিটিউডৰ এটা মষ্ট ইম্পৰ্টেণ্ট যিটো টপিক হৈছে যে ইভালুৱেশ্যন। যদি আমি প্ৰিভিয়াছৰ যিখিনি কুৱেশ্যন পেপাৰ আছে, সেই প্ৰিভিয়াছৰ কুৱেশ্যন পেপাৰবিলাক যদি আমি চাওঁ, যদি আমি ডিছকাছ কৰোঁ, তেন্তে আমি দেখা পাম এটা বস্তু যে ইভালুৱেশ্যনৰ ওপৰত এটা পাৰ্টিকুলাৰ কুৱেশ্যন থাকেই। আৰু সেইকাৰণে কি হয় যে ইভালুৱেশ্যনটো টিচিং এপ্টিটিউডৰ এটা ইম্পৰ্টেণ্ট টপিক হয়, যে ইয়াক আমি ডিপলি এনালাইচিছ কৰাটো, ষ্টাডি কৰাটো এটা ভেৰি এছেঞ্চিয়েল হয়। যে ইভালুৱেশ্যনত মেইনলি কি হয় যে হোৱাট ডু মিন বাই দ্য ইভালুৱেশ্যন ইন টিচিং, যে টিচিঙত আমি ইভালুৱেশ্যন বুলি ক'লেনো কি বুজোঁ। তাৰপিছত আমি ডিফাৰেণ্ট টাইপছ অফ ইভালুৱেশ্যন, যে ইভালুৱেশ্যনৰ কিছুমান টাইপছ আছে, সেই টাইপছবিলাকো আমি ষ্টাডি কৰাটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট, বিকজ ইভালুৱেশ্যনৰ সেই টাইপছবিলাকৰ ওপৰত যে কুৱেশ্যন আমি দেখিবলৈ পাওঁ। যেনে ডিফাৰেণ্ট টাইপছ আছে, যেনে প্লেচমেণ্ট ইভালুৱেশ্যন, ফৰ্মেটিভ ইভালুৱেশ্যন, ডায়েগনষ্টিক ইভালুৱেশ্যন, ছামেটিভ ইভালুৱেশ্যন, যে সেইবিলাক হৈছে ইম্পৰ্টেণ্ট টাইপছ অফ ইভালুৱেশ্যন, আৰু সেইবিলাক আমি ডিপ এনালাইচিছ কৰাটো ইজ ভেৰি এছেঞ্চিয়েল। আৰু আমি সেইখিনি আমি মেইনলি কি কৰা হয়, আমাৰ যিখিনি যিখিনি ক্লাছ হয়, আমি ক্লাছত সেইখিনি ভেৰি ডিপলি আমি এনালাইচিছ কৰোঁ উইথ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আনচাৰ ডিছকাশ্যন। লগতে কি হৈছে যে যিখিনি ইভালুৱেশ্যনৰ কিছুমান বেলেগ বেলেগ মেথডছ আছে, লাইক যিখিনি আমি NRT বুলি কওঁ, দ্য নৰ্ম ৰেফাৰেঞ্চ টেষ্ট, দ্য CRT, ক্ৰাইটেৰিয়ন ৰেফাৰেঞ্চ টেষ্ট, যে সেইবিলাক হৈছে যে ইভালুৱেশ্যনৰ কিছুমান ইম্পৰ্টেণ্ট মেথড। লগতে নাউএডেজ যিখিনি ইউজ হয়, যেনে চইচ বেছড ক্ৰেডিট ছিষ্টেম, যে সেইবিলাকো কি হয় যে ইভালুৱেশ্যন ছিষ্টেমত যে সামৰি লোৱা হয়, আৰু সেইবিলাক ষ্টাডি কৰাটো আমাৰ কাৰণে ভেৰি ভেৰি এছেঞ্চিয়েলছ। যে সেইখিনি হৈছে যে টিচিং এপ্টিটিউডৰ মেইনলি আমি ষ্টাডি কৰিবলগীয়া ইম্পৰ্টেণ্ট টপিকছ হয়। আমি কেনেকৈ এটা টিচিং এপ্টিটিউডৰ যিখিনি চিলেবাছত যিখিনি টপিক দিয়া আছে, সেই টপিকবিলাকৰ পৰা আমি মষ্ট ইম্পৰ্টেণ্ট যিটো আমি টপিক পঢ়িব লাগিব, বা আমি UGC নেটৰ কাৰণেই হওক, বা আমি টেটৰ কাৰণেই হওক, বা CTETৰ কাৰণেই হওক, বা BEdৰ এণ্ট্ৰেঞ্চৰ কাৰণেই হওক, যে আমি টিচিং এপ্টিটিউডৰ কোনটো মষ্ট ইম্পৰ্টেণ্ট বস্তু টপিক পঢ়িম, যে সেইটো আমাৰ কাৰণে যে সেইটো ভেৰি ভেৰি ইম্পৰ্টেঞ্চ, সেইটো আমি বিচাৰ কৰাটো আমাৰ কাৰণে ভেৰি ভেৰি ইম্পৰ্টেঞ্চ। আৰু মই এতিয়া ক'ব গৈছোঁ যে আমি সেই মষ্ট ইম্পৰ্টেণ্ট টপিকটো আমি কেনেকৈ আমি বাছি ল'ম, যে সেইটো আমাৰ কাৰণে এটা হৈছে ষ্ট্ৰেটেজি, যে ফৰ দ্য প্ৰিপেৰেশ্যন ফৰ এ পাৰ্টিকুলাৰ এক্সাম। তাৰ কাৰণে আমি কি কৰিব লাগিব যে আমি যিখিনি প্ৰিভিয়াছৰ যিখিনি কুৱেশ্যন পেপাৰ আছে, সেই প্ৰিভিয়াছৰ কুৱেশ্যন পেপাৰবিলাক আমি লাষ্ট 5-6 ইয়াৰৰ আমি প্ৰিভিয়াছৰ কুৱেশ্যন পেপাৰ কি কৰিব লাগিব, ভালকৈ আমি ডিপলি আমি এনালাইচিছ কৰিব লাগিব, যে সেই পেপাৰবিলাকত মষ্টলি কোনবিলাক টপিকৰ ওপৰত যে কুৱেশ্যন আনচাৰবিলাক আহি থাকে। তেতিয়া আমি গম পাম যে আমি কোনবিলাক টপিক মেইনলি পঢ়িব লাগিব। যদি আমি UGC নেটৰ যিখিনি প্ৰিভিয়াছৰ কুৱেশ্যন পেপাৰ আছে, যে সেইখিনি যদি আমি ডিপলি যদি এনালাইচিছ কৰোঁ, আমি দেখিম যে মিনিং অফ টিচিং তাৰ ওপৰত কুৱেশ্যন প্ৰায় থাকেই। যে মিনিং অফ টিচিং বা কেৰেক্টাৰিষ্টিক্স অফ টিচিঙৰ ওপৰত আমি কুৱেশ্যন পাওঁ। কেৰেক্টাৰিষ্টিক্স অফ টিচিঙত মেইনলি এছাৰশ্যন এণ্ড ৰিজন টাইপ যিখিনি কুৱেশ্যন, সেইখিনি আমি দেখিবলৈ পাওঁ। লগতে আমি কি কৰিব পাৰোঁ যে মেথড অফ টিচিঙত আমাৰ প্ৰায় কুৱেশ্যন থাকেই, যে মেথড অফ টিচিঙত আমি যিকোনো ধৰণৰ স্মল গ্ৰুপৰ কাৰণে যিখিনি মেথড আছে, বা লাৰ্জ গ্ৰুপৰ কাৰণে যিখিনি মেথড আছে, যেনে লেকচাৰ মেথড, যে সেইবিলাকৰ ওপৰতো কি হয় কুৱেশ্যন পায় আমি দেখিবলৈ পাওঁ। তাত কি হয় কিছুমান কেতিয়াবা মেথছিঙৰ কুৱেশ্যন থাকিব পাৰে, কেতিয়াবা এছাৰশ্যন এণ্ড ৰিজনৰ কুৱেশ্যন থাকিব পাৰে। আৰু মেইনলি কি হয় যে টিচিং যিটো ছাপৰ্ট ছিষ্টেম, সেইটো এটা ইম্পৰ্টেণ্ট টপিক হয় নাউএডেজ। আৰু তাতো কি হয় কিছুমান আমি মষ্ট ইম্পৰ্টেণ্ট কিছুমান কুৱেশ্যন আমি দেখিবলৈ পাওঁ। তাৰপৰা মই আগতে কৈছোঁ যে ইভালুৱেশ্যন ছিষ্টেমত যদি আমি প্ৰিভিয়াছৰ কুৱেশ্যন পেপাৰবিলাক যদি আমি এনালাইচিছ কৰোঁ,
তেন্তে আমি দেখা পাম যে ইভালুৱেশ্যনৰ ওপৰত যে এটা পাৰ্টিকুলাৰ কুৱেশ্যন থাকিবই, যে ইভালুৱেশ্যনৰ টাইপছৰ ওপৰতেই হওক বা ইভালুৱেশ্যনৰ মানে যিটো ইভালুৱেট কৰিবৰ কাৰণে যিখিনি মেথড আছে সেইবিলাকৰ ওপৰত এটা পাৰ্টিকুলাৰ কি হয় কুৱেশ্যন আমি দেখিবলৈ পাওঁ। যে সেইখিনি হৈছে আমি টিচিং এপ্টিটিউডৰ কাৰণে পঢ়িবলগীয়া মষ্ট ইম্পৰ্টেণ্ট টপিকছ, আৰু কেনেকৈ আমি মষ্ট ইম্পৰ্টেণ্ট টপিকটো আমি চিলেক্ট কৰিম যে সেইটো কথাও মই ডিছকাছ কৰিছোঁ। আৰু লগতে কি হয় আমি কেতিয়াবা দেখিবলৈ পাওঁ যে চিলেবাছত যিখিনি টপিক দিয়া আছে, চিলেবাছত টপিক যিখিনি দিয়া আছে যে সেইবিলাকৰ বাহিৰেও কি হয় বেলেগ কিছুমান টপিকৰ পৰা কি হয় আমি কুৱেশ্যন দেখিবলৈ পাওঁ। যেনে আমি দেখিবলৈ পাওঁ মষ্টলি কি হয় যে মষ্টলি দেখিবলৈ পাওঁ আমি এডুকেশ্যনেল যিটো ফিলচফি, যে এডুকেশ্যনেল ফিলচফিৰ ওপৰত আমি কিছুমান কুৱেশ্যন দেখিবলৈ পাওঁ। যে তাৰপিছত আমি দেখিবলৈ পাওঁ যে লাৰ্ণাৰ্ছ যিখিনি মেথডছ, লাৰ্ণাৰ্ছৰ মেথডৰ ওপৰতো কেতিয়াবা কুৱেশ্যন থাকিব পাৰে। যে সেইখিনি বস্তু আমি পঢ়াটো অতি দৰকাৰী। যেনে ব্লুম টেক্সনমি, যে এটা যিটো ইম্পৰ্টেণ্ট টপিক হয়, যে সেইটো কি হয় চিলেবাছত আমি দেখা নাপাওঁ যদিও যে ব্লুমছ টেক্সনমিৰ ওপৰতো কি হয় যে কুৱেশ্যন আমি দেখিবলৈ পাওঁ। যে ব্লুমছ টেক্সনমিটো আমি ষ্টাডি কৰাটো আমাৰ কাৰণে ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট। আৰু সেইখিনি হৈছে যে আমি পঢ়িবলগীয়া মেইন বিষয়বস্তু। সেইখিনি আমি যদি ভালকৈ কভাৰ কৰিব পাৰোঁ তেন্তে আমাৰ কাৰণে যিটো প্ৰিপেৰেশ্যনটো ইট উইল বি গয়িং টু বি ভেৰি ইজিয়েষ্ট ৱে। আৰু সেইকাৰণে কি হয় আমি মষ্ট ইম্পৰ্টেণ্ট টপিকবিলাক কভাৰ কৰাটো আমাৰ কাৰণে বহুত এচেঞ্চিয়েল হয়। আৰু আমি যিখিনি ক্লাছ আমি অফাৰ কৰোঁ তাত কি হয় মষ্ট ইম্পৰ্টেণ্ট টপিকবিলাক আমি ডিপলি এনালাইচিছ কৰোঁ। আৰু ডিপলি এনালাইচিছ কৰাৰ পিছত যে মষ্ট ইম্পৰ্টেণ্ট যিখিনি MCQ যে কুৱেশ্যন যিখিনি আহিব পাৰে যে সেইখিনিও আমি কি কৰোঁ যে ডিপলি এনালাইচিছ কৰোঁ, যাতে কি হয় যে ষ্টুডেণ্টছে লাৰ্ণাৰ্ছে কি কৰিব ইজিষ্ট এৱে ডিছকাছ কৰিছোঁ সেইখিনি টিচিং এপ্টিটিউডৰ যিখিনি স্পেচিফিক টপিক আছে যে সেইবিলাকত যোৱাৰ আগত আমি মেইনলি জানিব লাগিব যে হোৱাট ডু মিন বাই দ্য টিচিং। যে মেইনলি আমি কি হয় জেনেৰেলি যদি কওঁ যে টিচিং ইজ দ্য কমিউনিকেশ্যন, বিটুইন টিচাৰ্ছ এণ্ড ষ্টুডেণ্টছ ফৰ এ স্পেচিফিক দ্য অবজেক্টিভছ। চ' আমি যে ডেফিনেশ্যন ফালৰ পৰা চাওঁ যে টিচিং ইজ এ কমিউনিকেশ্যন বিটুইন two or more person who influence each other by ideas and learn something in the process of interaction. So teaching is usually referred to as the means of interaction between teachers and students for their mutual benefit of the exchange of the knowledge. So teaching is specifically is an interaction process between the teachers and the students for a specific the objectives. So in the teaching learning the process, if we look, there are mainly three elements. The one is teachers who impart the knowledge, who is known as imparter, and the students who gain the knowledge, and third one the variable which one is involved in the teaching is called the content, which is mainly exchange between the teachers and the learners. The content is also one of the most important part of interaction process between the teachers and the students. So this one is the mainly definition of the teachings. There are also many the definition provided by the educationist, which is very important to study. So we should study this kind of the definition. Then we can understand what do you mean by the teachings. It is the mainly general definition of the teaching. It is a very simple definition of the teaching, that teaching is a interaction the process between the teachers and the students for a specific the purpose of the objectives. The objective behind the teaching is the gaining the knowledge or the imparting of the teaching aptitude যেটো part, সেই partor the foremost importance one of the part is the objective of the teaching. The objective of the teaching যিখিনি concept আছে সেইটো আমি ডিপলি এনালাইচিছ কৰাটো ইজ ভেৰি ভেৰি এচেঞ্চিয়েল। যে টিচিঙৰ অবজেক্টিভটোনো কি, টিচিং কনচেপ্টটো হোৱাই ইজ এচেঞ্চিয়েল, যে সেইখিনি কথা আমি ষ্টাডি কৰাটো ইজ ভেৰি এচেঞ্চিয়েল, বিকজ অবজেক্টিভছ অফ টিচিং ৰিলেটেড কিছুমান আমি কুৱেশ্যন আমি দেখিবলৈ পাওঁ। যে মেইনলি কি হয় যে one of the foremost objectives of teaching is the modification of behaviors of the learner, is the best
objectives is one of the most objectives of the teaching learning the process. And apart from this, there are also the many specific objectives of teaching learning the process. These are to bring the desired changes in the pupils. যে আমি টিচিং যিটো প্ৰচেছ সেই প্ৰচেছটোত কি হয় যে বিকজ আমি আগতে কৈছোঁ যে টিচিং ইজ দ্য ইণ্টাৰেকশ্যন প্ৰচেছ বিটুইন দ্য টিচাৰ্ছ এণ্ড দ্য ষ্টুডেণ্টছ. দ্য টিচাৰ ইজ দ্য ইম্পাৰ্টাৰ অফ দ্য নলেজ এণ্ড ষ্টুডেণ্ট ইজ দ্য গেইনাৰ অফ দ্য নলেজ. চ' টিচিং প্ৰচেছটো কেতিয়া এটা ইফেক্টিভনেছ অফ দ্য প্ৰচেছ হ'ব বা কেতিয়া টিচিংটো এটা ইফেক্টিভ হ'ব যেতিয়া কি হ'ব যে ডিজায়াৰ্ড চেঞ্জ ইন পিপুল, যে পিপুলছত আমি যিখিনি চেঞ্জেছ এক্সপেক্টেড কৰিছোঁ, suppose the change in behavior, change in attitudes, change in skills, যে সেইখিনি যেতিয়া হ'ব তেতিয়াহে আমি কি কৰিব পাৰিম, যে তেতিয়াহে আমি ক'ব পাৰিম যে টিচিং যিটো লাৰ্ণিং দ্য প্ৰচেছটো কি হৈছে যে ইফেক্টিভনেছ হৈছে. সেইকাৰণে যে টিচিং যিটো কনচেপ্ট সেই কনচেপ্টৰ যে ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট অবজেক্টিভ ইজ টু ব্ৰিং ডিজায়াৰ্ড চেঞ্জেছ ইন দ্য পিউপিলছ. The another one of the important objective is the acquisition of knowledge, because the interaction process between the teachers and the students is the behind the acquisition of the knowledge. The specific the purpose of the communication, the communication between teachers and student is to acquisition of the knowledge. The teaching learning process to kiyo hoy for the acquisition of the knowledge. যে কি কৰিব লাগিব যে টিচাৰে যিখিনি নলেজ ইম্পাৰ্ট কৰে সেই নলেজখিনি ষ্টুডেণ্টছে লাৰ্ণাৰ্ছে কেনেকৈ একুৱায়াৰ কৰিছে যে সেইটো হৈছে টিচিং লাৰ্ণিং প্ৰচেছৰ এটা ওৱান অফ দ্য ইম্পৰ্টেণ্ট দ্য পাৰ্ট. সেইকাৰণে কি হৈছে যে টিচিং যিটো কনচেপ্ট সেইকাৰণে কনচেপ্টৰ এটা ওৱান অফ দ্য ইম্পৰ্টেণ্ট অবজেক্টিভ হয় যে একুৱাইজেশ্যন অফ দ্য নলেজ. আৰু সেই একুৱাইজেশ্যন অফ নলেজৰ কাৰণে কি হয় যে কিছুমান টিচিঙৰ প্ৰিন্সিপল উই হেভ টু ফ'ল', কিছুমান মেক্সিম আছে ইফেক্টিভনেছ অফ দ্য টিচিংছ, দে proper use of the proper the methods for the effectiveness of the teaching, the সেইখিনি most importance for the discussion. তাৰপিছত যেটো অবজেক্টিভটো হৈছে to improve the learning skill of the students. যে লাৰ্ণাৰ যিখিনি আমি কেৰেক্টাৰিষ্টিক্স সেই লাৰ্ণাৰ কেৰেক্টাৰিষ্টিক্সত আমি এটা পাৰ্ট আমি দেখিবলৈ পাম যে সেইটো হৈছে যে লাৰ্ণিং স্কিল অফ দ্য ষ্টুডেণ্টছ. যেনেকৈ ইফেক্টিভ টিচিং প্ৰভাইড কৰিবৰ কাৰণে যে টিচাৰ্ছৰ কিছুমান স্কিল দৰকাৰ, যে কিছুমান কোৱালিটিজ দৰকাৰ. তেনেকৈ কি হয় যে লাৰ্ণাৰ্ছসকলে যে কেনেকৈ মানে নলেজ একুৱায়াৰ কৰিব, কেনেকৈ তেওঁলোকে নলেজ ইজিলি একুৱায়াৰ কৰিব পাৰিব, কেনেকৈ তেওঁলোকৰ স্কিল ডেভেলপমেণ্ট হ'ব, তাৰ কাৰণে কি হয় যে কিছুমান স্কিল ডেভেলপমেণ্ট হোৱাটো ভেৰি মাছ এছেঞ্চিয়েল. আৰু সেইকাৰণে কি হয় টিচিং লাৰ্ণিং প্ৰচেছত যে এইটো ওপৰত গুৰুত্ব দিয়া হয় যে টু ইম্প্ৰুভ দ্য লাৰ্ণিং স্কিল অফ দ্য ষ্টুডেণ্টছ, যে ষ্টুডেণ্টে কেনেকৈ তেওঁলোকৰ লাৰ্ণিং স্কিলবিলাক ডেভেলপ কৰিব পৰা যায়. আৰু সেইকাৰণে কি হয় যে মষ্ট ইম্পৰ্টেণ্ট যিখিনি প্ৰিন্সিপলছ আছে সেই টিচিং লাৰ্ণিং প্ৰচেছত সেইখিনিৰ ওপৰত কি কৰা হয় যে ইম্পৰ্টেণ্ট দিয়া হয়, যে মেইনলি ইম্পৰ্টেণ্ট যিখিনি প্ৰিন্সিপল সেইখিনি ফ'ল' কৰা হয় যাতে ইফেক্টিভনেছ অফ দ্য টিচিং পাব পৰা যায়, যেনেকৈ স্কিল অফ দ্য ষ্টুডেণ্ট যাতে ডেভেলপমেণ্ট হয়, যে সেইখিনিৰ ওপৰত কি কৰা হয় ইম্পৰ্টেঞ্চ দিয়া হয়. Another one of the important objective is to provide a social and efficient member of society. Is also one of the important objective of teaching learning the process. The teaching learning process of কি কৰা হয় যে আমি জানো যে teaching can be the conducted in formal way in also informal way. The formal informal যিয়ে নহওক লাগিলে টিচিঙৰ তাৰ এটা ইম্পৰ্টেণ্ট অবজেক্টিভ হৈছে যে to provide a social and efficient member of the society. The society কি হয় এজন ৰেচনেল মেম্বাৰ বা এফিচিয়েণ্ট মেম্বাৰ, এটা বেষ্ট থিংকাৰ যিটো মেম্বাৰ যে হোৱাটো বহুত এছেঞ্চিয়েল. আৰু সেইকাৰণে কি হয় টিচিং লাৰ্ণিং প্ৰচেছত যে সেইটো প্ৰিন্সিপলৰ ওপৰত গুৰুত্ব দিয়া হয় যেনে লাৰ্ণাৰজন কি হয় ছ'চিয়েলি এজন এফিচিয়েণ্ট এণ্ড ৰেচনেল মেম্বাৰ হ'ব পাৰে, যাৰ কাৰণে ছ'চাইটিত ডিজায়াৰ্ড যিখিনি চেঞ্জেছ সেই চেঞ্জেছবিলাক হ'ব পাৰে. The next objective is the helping the pupils to understand the realities properly and may adjust in a better way. Just যিখিনি society আমি যিটো society আমি বাস কৰোঁ বা আমি যিখিনি ৰিয়েলিটি সেই ৰিয়েলিটিৰ লগত এডজাষ্ট কৰাটো বা ষ্টুডেণ্টক আমি সেই ৰিয়েলিটিৰ লগত পৰিচয় কৰি দিয়াটো যে সেইটো আমাৰ কাৰণে সেইটো এটা
one of the important responsibility আৰু সেইকাৰণে এজ এ টিচাৰ হিচাপে তেওঁ যেতিয়া নলেজ ইম্পাৰ্ট কৰে তেওঁ সেইটো প্ৰিন্সিপালৰ ওপৰত মেইনলি ফ'কাছ কৰে যাতে কি হয় ষ্টুডেণ্টে যাতে যিখিনি নেকি ৰিয়েলিটি সেই ৰিয়েলিটি এক্সপিৰিয়েঞ্চ কৰিব পাৰে তেওঁ যিখিনি প্ৰেজেণ্ট যিটো ছ'চাইটি সেই ছ'চাইটিৰ লগত তেওঁ যাতে এডজাষ্ট কৰিব পাৰে তাৰ ওপৰত কি হয় টিচিং লাৰ্ণিং যিটো ওপৰত গুৰুত্ব দিয়া হয় আৰু সেইকাৰণে কি হয় যে টিচিং লাৰ্ণিং প্ৰচেছত তেনেকুৱা ধৰণৰ প্ৰপাৰ দ্য ইউজ অফ দ্য মেথড প্ৰপাৰ ইউজ অফ প্ৰিন্সিপাল প্ৰপাৰ ইউজ অফ এৱে ফৰ দ্য ইফেক্টিভনেছ অফ দ্য টিচিং তাৰ ওপৰত গুৰুত্ব দিয়া হয় another one of the important objective is to change the pupils uh, to make the pupils the best worker and best thinker the best worker or best thinker হ'বলৈ শিকোৱাটো ষ্টুডেণ্টক এটা টিচিং লাৰ্ণিং প্ৰচেছৰ অবজেক্টিভছ হয় যে সেইখিনি হৈছে টিচিং লাৰ্ণিং প্ৰচেছৰ কিছুমান স্পেচিফিক অবজেক্টিভছ হয় যে মেইনলি যদি আমি কওঁ দ্য ফৰমোষ্ট অবজেক্টিভ অফ টিচিং লাৰ্ণিং দ্য প্ৰচেছ ইজ টু change the behavior of the pupils is one of the most important concept of teaching learning the process one of the most important objectives of the teaching learning the process the modification of the behavior of the pupils আৰু সেইখিনি হৈছে বাকি স্পেচিফিক কিছুমান অবজেক্টিভছ আৰু কি অবজেক্টিভ বিলাক টিচিং লাৰ্ণিং প্ৰচেছৰ যিখিনি অবজেক্টিভ আমি ষ্টাডি কৰিছোঁ আৰু বাকি কিছুমান অবজেক্টিভ আছে যে সেইখিনি আমি যদি আমি বেলেগ বুকছত আমি যদি চাওঁ বা বেলেগ আমি মেটেৰিয়েলছত যদি আমি চাওঁ তেন্তে কিছুমান বেলেগ আমি অবজেক্টিভো আমি দেখিবলৈ পাম যে টিচিং লাৰ্ণিং প্ৰচেছৰ এইখিনি হৈছে যে ফৰমোষ্ট ইম্পৰ্টেণ্ট অবজেক্টিভছ আৰু সেই অবজেক্টিভ বিলাক যদি আমি চাওঁ যে টিচিং লাৰ্ণিং প্ৰচেছত সেই অবজেক্টিভ বিলাক কি হয় এচিভ কৰাটো এটা ইম্পৰ্টেঞ্চ কি হয় এটা এছপেক্ট হয় আৰু যেতিয়া নেকি সেই টিচিং লাৰ্ণিং প্ৰচেছ যে যিটো টিচিং লাৰ্ণিং প্ৰচেছৰ যোগেদি আমি সেই অবজেক্টিভ বিলাক আমি এচিভ কৰিব পাৰিম তেতিয়া কি হয় টিচিং লাৰ্ণিং প্ৰচেছটো কি হ'ব এটা এফিচিয়েণ্ট অৰ ইফেক্টিভ টিচিং লাৰ্ণিং প্ৰচেছ হ'ব যে টিচিং লাৰ্ণিং প্ৰচেছটো আমি কেতিয়া এফিচিয়েণ্ট বা ইফেক্টিভ বুলি ক'ম বা ইফেক্টিভনেছ অফ দ্য টিচিং বুলি ক'ম যেতিয়া সেই টিচিং লাৰ্ণিং প্ৰচেছটোৰ যোগেদি কি কৰা হৈছে যে সেই অবজেক্টিভখিনি যিখিনি অবজেক্টিভ টিচিং লাৰ্ণিং প্ৰচেছৰ যিখিনি ফৰমোষ্ট ইম্পৰ্টেণ্ট অবজেক্টিভ সেই অবজেক্টিভবিলাক যেতিয়া এচিভ হ'ব তেতিয়া আমি সেই টিচিংটোক আমি কি বুলি ক'ম যে এটা এফিচিয়েণ্ট অৰ ইফেক্টিভনেছ অফ দ্য টিচিং বুলি ক'ম আৰু সেইকাৰণে যে ইফেক্টিভনেছ অফ দ্য টিচিঙৰ কাৰণে কি কৰা হয় যে সেইখিনিৰ ওপৰত গুৰুত্ব দিয়া হয় যেনে দ্য প্ৰপাৰ ইউজ অফ দ্য মেথড ফৰ দ্য টিচিং লাৰ্ণিং প্ৰচেছত কি হয় আমি কেনেকুৱা ধৰণৰ মেথড ইউজ কৰিম সেইটো হৈছে এটা ইম্পৰ্টেণ্ট এছপেক্ট হয় যিটোৰ যোগেদি কি কৰিব পাৰিম আমি দ্য ফৰমোষ্ট অবজেক্টিভবিলাক আমি এচিভ কৰিব পাৰিম যে ইউজ অফ ইম্পৰ্টেণ্ট দ্য প্ৰিন্সিপল অৰ মেক্সিম অফ দ্য টিচিং লাৰ্ণিং প্ৰচেছটো ইফেক্টিভনেছ কৰিবৰ কাৰণে যিখিনি প্ৰিন্সিপলছ আছে বা যিখিনি মেক্সিম আছে সেই মেক্সিমবিলাক যে ফ'ল' কৰাটো হৈছে ওৱান অফ দ্য ইম্পৰ্টেণ্ট এছপেক্ট হয় আৰু যেতিয়া আমি টিচিং লাৰ্ণিং প্ৰচেছত সেই প্ৰিন্সিপলছবিলাক সেই মেক্সিমবিলাক আমি ইম্পৰ্টেণ্ট এৱেত আমি যেতিয়া ফ'ল' কৰিম তেতিয়া আমি কি কৰিব পাৰিম টিচিং লাৰ্ণিং প্ৰচেছৰ যিখিনি সময়ত যিখিনি অবজেক্টিভ সেই অবজেক্টিভবিলাক আমি এচিভ কৰিব পাৰিম আৰু অবজেক্টিভবিলাক এচিভ কৰা মানে কি হয় যে আমাৰ টিচিং লাৰ্ণিং যিটো প্ৰচেছ সেইটো কি হৈছে যে ইফেক্টিভনেছ হ'ব টিচিং এপ্টিটিউডৰ যিখিনি আমি টপিক মষ্ট ইম্পৰ্টেণ্ট টপিক ডিছকাছ কৰিছিলোঁ তাৰে আমি দুটা সাব টপিক আমি পিক আপ কৰি পিনি আমি ষ্টাডি কৰিছিলোঁ ব্ৰিফলি এনালাইচিছ কৰিছিলোঁ সেইটো হৈছিলে দ্য মিনিং অফ দ্য টিচিং দ্য কনচেপ্ট অফ দ্য টিচিং এণ্ড অবজেক্টিভ অফ দ্য টিচিং যে আমি স্পেচিফিক যিখিনি টপিক সেইখিনি আমি ব্ৰিফলি এনালাইচিছ কৰাৰ পিছত বা ডিছকাশ্যন কৰাৰ পিছত তাৰ ওপৰত কেনেকুৱা ইম্পৰ্টেণ্ট কুৱেশ্যন আহিব পাৰে বা প্ৰিভিয়াছৰ যিখিনি কুৱেশ্যন পেপাৰ তাত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে সেইটো ষ্টাডি কৰাটো বা সেইটো এনালাইচিছ কৰাটো ইজ অলছ' ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট ষ্ট্ৰেটেজি ফৰ দ্য ষ্ট্ৰং দ্য প্ৰিপেয়াৰনেছ ফৰ দ্য এক্সাম চ' ডেটছ ৱাই আমি যিখিনি টপিক আমি ডিছকাছ কৰোঁ বা যিখিনি আমি এনালাইচিছ কৰোঁ সেইখিনি এনালাইচিছ কৰাৰ পিছত আমি চাওঁ যে মষ্ট ইম্পৰ্টেণ্ট যিখিনি MCQ যিহেতু এক্সামত MCQ কুৱেশ্যনবিলাকে আহে যে মষ্ট ইম্পৰ্টেণ্ট যিখিনি MCQ কেনেকুৱা আহিব পাৰে বা প্ৰিভিয়াছ ইয়েৰ যিখিনি কুৱেশ্যন পেপাৰ বা প্ৰিভিয়াছ ইয়েৰ যিখিনি এক্সাম
পেপাৰ তাত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে আমি সেইবিলাক ডিছকাছ কৰোঁ জাষ্ট তেনেকুৱা এটা মই ইয়াত গৈছোঁ এটা চেম্পল দেখাইছোঁ ইয়াত আমি দেখাইছোঁ যে টিচিং ইজ ডিফাইন এজ তাৰ ওপৰত এটা MCQ কুৱেশ্যন আহিছে অপশ্যন 1ত কৈছে ফেচিলিটেশ্যন অফ লাৰ্ণিং অপশ্যন 2ত কৈছে transmission of knowledge by teachers and its reception by the students. Option 3, reading the textbook. Option 4, transmission of knowledge by teacher. The particular যেটো MCQ question, সেই কুৱেশ্যনটো আমি কি হয় যিখিনি অপশ্যন আছে সেই অপশ্যনটো এটা কাৰেক্ট অপশ্যনটো আমি চুজ কৰাৰ আগত আমি গোটেই অপশ্যন কেইটা আমি কি কৰে ডিপলি আমি এনালাইসিস কৰাটো বা ভালকে আমাৰ ষ্টাডি কৰাটো সেইটো হৈছে ইম্পৰ্টেন্ট এটা এসপেক্ট হয় আমি অপশ্যন কেইটা ভালকে পঢ়িব লাগিব ভালকে বুজিব লাগিব যেটো আমি টিচিং যিখিনি ফাৰ্স্ট যেটো আমি প্ৰথম যেটা ষ্টাৰ্ট কৰিছিলো যে হোৱাট ডু ইউ মিন বাই দ্য টিচিং যে হোৱাট ইজ দ্য ফৰমোষ্ট অবজেক্টিভ অফ দ্য টিচিং যেটা আমি পঢ়িছিলো তেতিয়া আমি কৈছিলো that the most important objective of teaching is the facilitation of knowledge. It was like the teaching learning process most important foremost objective, but teaching most important objective. Here option to have the facilitation of learning. The teaching the teaching is the interaction process. The whoever is this it the facilitated the learning the process. So that's why the option 1 is the correct option. Thank you so much. In the next class we will discuss the another specific or most important the topics from teaching aptitudes. Thank you for joining with my class and please subscribe the channels and join for another video.